উদ্বোধন নহওঁতে জহি খহি গ'ল জয়ন্তীপুৰৰ বজাৰ গৃহ। রঙিয়ার নিকটবর্তী পিতাম্বর হাট বজালি গাঁৱৰ জয়ন্তীপুৰ চকত নবনির্মিত বজাৰ গৃহটো উদ্বোধনী অনুষ্ঠানৰ পুষ্প নপচতেই জহি খহি যোৱাত ক্ষোভিত হৈ পৰিছে সচেতন মহল। জানিব পৰা মতে যোৱা দুই বছৰ পূৰ্বে স্থানীয় বিধায়ক তথা অসম চৰকাৰৰ মন্ত্ৰী বৰ্তমানৰ বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই প্ৰধানমন্ত্ৰী জনবিকাশ কাৰ্যক্ৰম আঁচনিৰ অধীনত বজাৰ গৃহটিৰ আধাৰশিলা স্থাপন কৰিছিল আৰু প্ৰায় 26 লক্ষ টকা ব্যয়েৰে এই কামটো সম্পূৰ্ণ কৰিছিল ৰঙিয়াৰ এজন ঠিকাদাৰে। কিন্তু ঠিকাদাৰে অতিকৈ নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰি গৃহটি বনোৱাৰ ফলতে ব্যৱহাৰ নহওঁতেও জহি খহি গ'ল গৃহটো। এই লৈ এতিয়া ক্ষোভিত হৈ পৰিছে সচেতন মহল। স্থানীয় ৰাইজে ৰঙিয়া সমষ্টিৰ বিধায়ক তথা বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাক অনুৰোধ কৰি কয় যে অতি শীঘ্ৰে যাতে বিধায়কগৰাকীয়ে বজাৰ গৃহটো পৰিদৰ্শন কৰি কাম কাজখিনি বুজি লৈ মেৰামতিৰ বাবে নিৰ্দেশ দিয়ে ঠিকাদাৰক। এতিয়া প্ৰশ্ন হ'ল, এনেকৈয়ে যদি ঠিকাদাৰসকলে অতিকৈ নিম্নমানৰ কাম কৰি ৰাজভঁৰালৰ পৰা ধন খৰকাই থাকে, এয়া বাৰু ৰাইজৰ ক্ষতি নহয়নে? নে ঠিকাদাৰে কাম লোৱাৰ বাবে ওপৰ মহললৈ মেনেজ কৰিব লাগে বাবেই অতিকৈ নিম্নমানৰ কাম কৰে? এয়া লাখটকীয়া প্ৰশ্ন হৈ পৰিছে সচেতন মহলত। এই বজাৰ জয়ন্তীপুৰ বজাৰ গৃহটো জহি খহি যোৱাটো সত্য। আজি প্ৰায় 2018 চনত, প্ৰায় এক বছৰ আগতেই এই বজাৰ গৃহটো বনাইছিল আমাৰ স্থানীয় বিধায়ক সন্মানীয় ভৱেশ কলিতাদেৱৰ নেতৃত্বত। আৰু ঠিকাদাৰ আছিল, মিউনিচিপালিটিৰ ঠিকাদাৰ এজন আছিল। তেতিয়া এই ঘৰটোত প্ৰায় 26 লাখ টকাৰ অনুমোদন হৈছিল। এই 26 লাখ টকাৰে যিটো ঘৰ বনালে, সেই ঘৰটো এতিয়া একেবাৰে জৰাজীৰ্ণ অৱস্থা হৈছে, জহি খহি গৈছে। নদীৰ ছাইডটো একেবাৰেই ধুই যোৱাৰ দৰে অৱস্থা হৈছে। তাত আৰু ৰিপেয়াৰিং হ'লে, পুনৰ নিৰ্মাণ নকৰিলেই এই ঘৰটোত ব্যৱহাৰ কৰাৰ একেবাৰে অনুপযোগী। মই এজন স্থানীয় বাসিন্দা হিচাপে, গতিকে এই যিটো ঘৰ বৰ বেয়া লগা হৈছে, ইয়াক যাতে পুনৰ নিৰ্মাণ কৰে এইটো আশা ৰাখিছোঁ, এই আশা ৰাখিছোঁ। আমাৰ স্থানীয় বিধায়ক সন্মানীয় ভৱেশ কলিতাদেৱৰো দৃষ্টিগোচৰ কৰিলোঁ, লগতে অসমৰ মন্ত্ৰীসভালৈও মই দৃষ্টিগোচৰ কৰিলোঁ, যাতে এনেকুৱা কাম যাতে দুই নম্বৰী কাম যাতে নহয়। ক'তো যিটো কাম কৰে শুদ্ধভাৱে কৰক, যিটো কাম কৰে স্থায়ীভাৱে কৰক, এইটো যাতে চিৰস্থায়ী হৈ থাকে, তাৰ কাৰণে মই চৰকাৰ তথা বিভাগীয় আমাৰ স্থানীয় বিধায়কক দৃষ্টিগোচৰ কৰিলোঁ। ধন্যবাদ।